ভাৰতৰ পেৰামিলিটাৰী ফ'ৰ্চৰ লগত আমাৰ অসমৰ এটা বিশেষ কানেকশ্যন আছে যিটো বহু কম লোকেহে জানে আছাম ৰাইফলছ হৈছে ভাৰতৰ প্ৰথমটো পেৰামিলিটাৰী ফ'ৰ্চ যিটো 1835 চনত ব্ৰিটিছ চৰকাৰে কাছাৰ লেভি নামেৰে গঠন কৰিছিল পিছলৈ সময়ৰ সৈতে মিলিটাৰী ফ'ৰ্চটোৰ নাম কেইবাবাৰো সলনি কৰা হয় 1883 চনত আছাম ফ্ৰণ্টিয়াৰ পুলিচ 1891 চনত আছাম মিলিটাৰী পুলিচ 1913 চনত ইষ্টাৰ্ণ বেংগল এণ্ড আছাম মিলিটাৰী পুলিচ অৱশেষত 1917 চনত এই বাহিনীটোক দ্য আছাম ৰাইফলছ বুলি নামাকৰণ কৰা হয় আছাম ৰাইফলছৰ জোৱানসকলক বিশেষভাৱে জংগল ৱাৰফেয়াৰ পৰিস্থিতিত যুঁজিবলৈ কঠোৰ প্ৰশিক্ষণ দিয়া হয় এই পেৰামিলিটাৰী ফ'ৰ্চটো আৰম্ভ হৈছিল মাত্ৰ 5টা বেটেলিয়নৰ সৈতে কিন্তু বৰ্তমান সময়ত আছাম ৰাইফলছত মুঠ 46টা বেটেলিয়ন আছে ইয়াৰ ভিতৰত 20টা বেটেলিয়নে ভাৰত ম্যানমাৰ সীমান্তৰ সুৰক্ষা দিয়ে আৰু 26টা বেটেলিয়নে ভাৰতৰ বিভিন্ন ৰাজ্যত থকা উগ্ৰপন্থী সংগঠনসমূহৰ বিৰুদ্ধে অভিযান চলায় প্ৰয়োজন অনুসাৰে আছাম ৰাইফলছে কেতিয়াবা ভাৰতীয় সেনাকো যুঁজত সহায় আগবঢ়ায় আপুনি আছাম ৰাইফলছৰ হিষ্ট্ৰীৰ কথা আগতে জানিছিল নে কমেণ্টত জনাব